মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আশা কৰো তোমালোকে ভালে আছা। আজিৰ এই ভিডিঅ'টোত আলোচনা কৰিম সাধাৰণ বিজ্ঞানৰ অধ্যায় আঠ, জীৱই কেনেকৈ বংশ বিস্তাৰ কৰে। ইয়াৰ কিছু ইম্পৰ্টেণ্ট কুৱেশ্যন যিবিলাক তোমালোকৰ আগন্তুক মেট্ৰিক পৰীক্ষাত আহিব পাৰে। চ' দেৰি নকৰিবলৈ ভিডিঅ'টো আৰম্ভ কৰোঁ। তোমালোকৰ প্ৰথম কুৱেশ্যনটো হৈছে, প্ৰজনন প্ৰক্ৰিয়াত ডি এন এ প্ৰতিলিপি আৱশ্যক কি? তাৰপিছত দুই নম্বৰ কুৱেশ্যনটো হৈছে, বিশেষ কিছুমান উদ্ভিদৰ উৎপত্তিৰ বাবে কি আংগিক বিস্তাৰণ কৰা হয়? তাৰপিছত তিনি নম্বৰ কুৱেশ্যনটো হৈছে, অযৌন প্ৰজনন প্ৰক্ৰিয়াতকৈ যৌন প্ৰজনন প্ৰক্ৰিয়াৰ সুবিধাসমূহ কি কি? তাৰপিছত চাৰি নম্বৰ কুৱেশ্যনটো হৈছে, দীৰ্ঘচ্ছেদত এপাহ ফুলৰ চিত্ৰ আঁকি বিভিন্ন অংশসমূহ চিহ্নিত কৰা। তাৰপিছত পাঁচ নম্বৰ কুৱেশ্যনটো হৈছে, নিষেচন আৰু পৰাগযোগৰ পাৰ্থক্য লিখা। তাৰপিছত ছয় নম্বৰ কুৱেশ্যনটো হৈছে, হাইডাৰ মুকুলোদগম পদ্ধতি বৰ্ণনা কৰা। তাৰপিছত সাত নম্বৰ কুৱেশ্যনটো হৈছে, এককোষী জীৱৰ বিভাজন প্ৰক্ৰিয়া বৰ্ণনা কৰা। তাৰপিছত আঠ নম্বৰ কুৱেশ্যনটো হৈছে, মানুহৰ স্ত্ৰীজনন তন্ত্ৰৰ এখন চিহ্নিত চিত্ৰ আঁকা। তাৰপিছত ন নম্বৰ কুৱেশ্যনটো হৈছে, সপুষ্পক উদ্ভিদত কেনেদৰে ফল সৃষ্টি হয়? তাৰপিছত দহ নম্বৰ কুৱেশ্যনটো হৈছে, বিভিন্ন ধৰণৰ গৰ্ভনিৰোধক পদ্ধতি কি কি? কুৱেশ্যন কেইটা বহুত ইম্পৰ্টেণ্ট হয়, তোমালোকে ভালকৈ পঢ়িবা। আজিলৈ ইমানে। পৰৱৰ্তী ভিডিঅ' পাবৰ কাৰণে এই চেনেলটো ছাবস্ক্ৰাইব কৰি কাষৰ বেল আইকন টিপি ৰাখিবা আৰু তোমাৰ বন্ধুবোৰকো শ্বেয়াৰ কৰিবা। ধন্যবাদ।